नमस्कार सुप्रभात आपुनि चाय आछे न्यूज 18 অসম নর্থ ইষ্ট ইয়া গুড মর্নিং 18 মই জয়ন্ত মাধব গোস্বামী কই থাকিলেও শেষ নহয় অসম আৰক্ষীৰ লাজ লগা কাহিনী পুনৰ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিল কনিষ্টবল ধৃত কনিষ্টবলজন খাৰুপিটিয়া থানাৰ দিগন্ত বৰুৱা গোষ্ঠ লওঁতে হাতে লোটে গ্ৰেপ্তাৰ কৰা হয় কনিষ্টবলজনক চাকৰিৰ পৰা বৰখাস্ত কৰা হৈছে আৰক্ষী পৰিদৰ্শক অশ্বত দত্তক 2022 চনতে গ্ৰেপ্তাৰ হৈছিল আৰক্ষী বিষয়াজন সোমবাৰে চাকৰিৰ পৰা বৰখাস্ত কৰা হয় অশ্বত দত্তক টুইটযোগে এই কথা ঘোষণা কৰে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে দুর্নীতি নিবারক শাখার জালত এফালে কনিষ্টবল আর আনফালে এগারী আরক্ষী বিষয়াক চাকুরীর বরখাস্ত করার কথা টুইট যোগে সদরি করেছে আরক্ষী সঞ্চালক প্রধান জি পি সিঙে ধৃত কনিষ্টবলজন খাৰুপিটিয়া থানার দিগন্ত বৰুৱা ঘোষ লওঁতে হাতে লোটে গ্রেপ্তার করা হয় কনিষ্টবলজনক চাকুরীর বরখাস্ত করা হয়েছে আরক্ষী পরিদর্শক অশ্বত দত্তক 2022 চনতে গ্রেপ্তার করা হয়েছিল আরক্ষী বিষয়াজনক সোমবারে চাকুরীর বরখাস্ত করা হয় অশ্বত দত্তক আৰু টুইটযোগে এই কথা উল্লেখ কৰে ডিজিপি জি পি সিঙে দুর্নীতিগ্রস্ত কোনো আৰক্ষীকে ৰেহাই দিয়া নহব বুলি বাৰম্বাৰ সকিয়নি প্ৰদান কৰা পাছতো গা লৰা নাই একাংশ আৰক্ষী কনিষ্টবলৰ ঘোষ লোৱা পৰম্পৰা থানাই থানাই অব্যাহত আছে নাৰীক অপমান মহিলাক অপমান কৰা ঘটনা বিগত সময়ছোৱাত কেইবাটাও সংঘটিত হল তাৰ পিছত কেইবাজনো আৰক্ষী বিষয়াক চাকৰিৰ পৰা বৰখাস্ত কৰা হল কিন্তু তাৰ পিছতো ঘোষ লোৱা বা নাৰীক অপমান কৰাৰ ঘটনা সংঘটিত হৈ আছে আজি দুদিন পূৰ্বে তেজপুৰত এগৰাকী আৰক্ষী বিষয়াক নিলম্বন কৰা হৈছিল তাৎক্ষণিকভাৱে এগৰাকী মহিলাক অশ্লীল মেছেজ দিয়াৰ অভিযোগ উত্থাপন হৈছিল তাৰ পিছত দিশপুৰ আৰক্ষী থানাৰ এছ আইৰ বিৰুদ্ধে উত্থাপন হৈছিল অভিযোগকাৰীৰ পৰা ধন দাবী কৰাৰ অভিযোগ এগৰাকী মহিলাৰ পৰা ধন দাবী কৰাৰ অভিযোগ উত্থাপন হৈছিল দিশপুৰ থানাৰ এছ আইৰ বিৰুদ্ধে আৰু এইবাৰ খাৰুপেটিয়া থানাৰ এগৰাকী কনিষ্টবল ঘোষ লৈ হাতে লোটে ধৰা পৰিল আৰু আনফালে এগৰাকী আৰক্ষী পৰিদৰ্শক অশ্বত দত্ত যি 2022 চনত ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল সেইগৰাকী আৰক্ষী বিষয়াক বৰখাস্ত কৰাৰ কথা উল্লেখ কৰিছে টুইটযোগে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নগাঁৱত শিক্ষা বিভাগৰ ঘোষখোৰ কৰ্মচাৰী গ্ৰেপ্তাৰ প্ৰাথমিক শিক্ষা বিভাগৰ উচ্চবৰ্গৰ সহায়কক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰকৰ জালত পৰিল কৰ্মচাৰী বিপুল মেছ 15,000 টকা উৎকোচ লৈ গ্ৰেপ্তাৰ বিপুল মেছ জয়শ্ৰী চিনেমা হলৰ সমীপৰ পৰা মেছক গ্ৰেপ্তাৰ কৰা হৈছে নগাঁৱত শিক্ষা বিভাগৰ ঘোষখোৰ কৰ্মচাৰী গ্ৰেপ্তাৰ কৰা হৈছে প্ৰাথমিক শিক্ষা বিভাগৰ উচ্চবৰ্গৰ সহায়ক আছিল এইগৰাকী বিপুল মেছ দুর্নীতি নিবারকর জালত পড়ে কর্মচারী বিপুল মেছ অভিযোগ 15,000 টাকা উৎকোচ লওয়ার অভিযোগ বিপুল মেছর বিরুদ্ধে আর এই 15,000 টাকা উৎকোচ লই হাতে লুটে গ্রেপ্তার হল বিপুল মেছ জয়শ্রী সিনেমা হলের সমীপর পড়া এইগারী দুর্নীতি পরায়ণ কর্মচারীক গ্রেপ্তার করা হয় কেৰালাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী উমেন চেণ্ডিৰ দেহাৱসান বেংগালুৰুৰ এখন হস্পিটেলত শেষ নিশ্বাস ত্যাগ চেণ্ডিৰ মৃত্যুৰ সময়ত ৰাজনীতিকগৰাকীৰ বয়স আছিল 79 বছৰ দীৰ্ঘদিন ধৰি ৰোগত আক্ৰান্ত হৈ আছিল কংগ্ৰেছৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী দুবাৰকৈ কেৰালাৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হৈছিল উমেন চেণ্ডি উমেন চেণ্ডিৰ মৃত্যুত ভাৰতীয় যুৱ কংগ্ৰেছৰ শোক প্ৰকাশ আজি আৰু কাইলৈ কেৰালাত স্থানীয় বন্ধ ঘোষণা কৰা হৈছে কেৰালাৰ এইগৰাকী বৰ্ষীয়ান ৰাজনীতিকৰ মৃত্যুত ৰাজনৈতিক মহলত শোকৰ ছাঁ পৰিছে কংগ্ৰেছ শিবিৰত শোকৰ ছাঁ পৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী উমেন চেণ্ডিৰ দেহাৱসান 79 বছৰ বয়সত বেংগালুৰুৰ এখন হস্পিটেলত চিকিৎসাধীন অৱস্থাত শেষ নিশ্বাস ত্যাগ কৰে বৰ্ষীয়ান ৰাজনীতিকগৰাকীয়ে দীৰ্ঘদিন ধৰি তেওঁ ৰোগত আক্ৰান্ত হৈ আছিল দুবাৰকৈ কেৰালাৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হৈছিল উমেন চেণ্ডি আৰু উমেন চেণ্ডিৰ মৃত্যুত ভাৰতীয় যুৱ কংগ্ৰেছে শোক প্ৰকাশ কৰিছে আজি আৰু কাইলৈ কেৰালাত স্থানীয় বন্ধ ঘোষণা কৰা হৈছে সমগ্ৰ 2024 চনৰ নিৰ্বাচন আৰু 24ৰ বাবে এতিয়া শাসক বিৰোধী ৰণশালী প্ৰস্তুত কৰাত ব্যস্ত হৈছে লোকসভা নিৰ্বাচনৰ ৰণকৌশলৰ অংশ ৰূপে আজি নতুন দিল্লীত অনুষ্ঠিত হ'ব এন ডি এৰ গুৰুত্বপূৰ্ণ বৈঠক
আৰু এই বৈঠকত উপস্থিত থাকিব এনডিএৰ অংশীদাৰ আৰু সহযোগী 38টাকৈ ৰাজনৈতিক দল। এই গুৰুত্বপূৰ্ণ বৈঠকৰ সভাপতিত্ব কৰিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বৈঠকলৈ আন কেইবাটাও ৰাজনৈতিক দলক আমন্ত্ৰণ জনোৱা হৈছে। দিল্লীৰ অশোকা হোটেলত অনুষ্ঠিত হ'বলগীয়া এই বৈঠকলৈ আমন্ত্ৰণ জনোৱা হৈছে কেইবাটাও ৰাজনৈতিক দলক। এনডিএ বৈঠকত কোন কোন থাকিব আৰু তাকে লৈ এই মুহূৰ্তত ব্যাপক চৰ্চা দেশৰ ৰাজনীতিত। আমি এই মুহূৰ্তত জনাম, এনডিএ বৈঠকত যিহেতু বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাই দাবী কৰিছে যে 38টাকৈ ৰাজনৈতিক দলে অংশগ্ৰহণ কৰিব, ইয়াৰ ভিতৰত অন্যতম হৈছে এ আই এ ডি এম কে, তামিল মানিলা কংগ্ৰেছ, একনাথ শিন্দে গোটৰ শিৱসেনা, অজিত পাৱাৰ গোটৰ এন চি পি, এল জে পি, মেঘালয়ৰ এন পি পি, নাগালেণ্ডৰ এন ডি পি পি, ছিকিম ক্ৰান্তিকাৰী মৰ্চা, মিজোৰামৰ এম এন এফ, ত্ৰিপুৰাৰ আই টি এফ টি, এ জি পি আদি। এইবাৰ এন ডি এ বৈঠকত কেইবাটাও নতুন দলৰ আগমন ঘটিব আৰু ইয়াৰ ভিতৰত আছে বিহাৰৰ চিৰাগ পাছোৱানৰ লোক জনশক্তি পাৰ্টী, জিতন ৰাম মাঝিৰ হিন্দুস্তানী আৱাম মৰ্চা, উপেন্দ্ৰ সিং কুচৱাহাৰ ৰাষ্ট্ৰীয় লোক সমতা পাৰ্টী আৰু মুকেশ চাহানীৰ বিকাশলীন ইনচান পাৰ্টি। পুনৰ জনাইছো, মুকেশ চাহানীৰ বিকাশশীল ইনচান পাৰ্টি যোগদান কৰিব আজিৰ এই বৈঠকত। এইবাৰ এন ডি এত চামিল হ'ব অজিত পাৱাৰ নেতৃত্বাধীন এন চি পি, ওম প্ৰকাশ ৰাজভৰ নেতৃত্বাধীন সুহেলদেৱ ভাৰতীয় সমাজ পাৰ্টি, পৱন কল্যাণৰ জনসেনা আৰু কেৰালা কংগ্ৰেছৰ থমাছ গোট আদি চাৰিটাকৈ নতুন দলেও অংশগ্ৰহণ কৰিব। লোকসভা নিৰ্বাচনৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিব বিজেপি নেতৃত্বাধীন এন ডি এ। এন ডি এৰ বেনাৰত আকৌ এবাৰ দিল্লী দখল কৰাৰ কুচকাৱাজ এই মুহূৰ্তত অব্যাহত আছে। কংগ্ৰেছ নেতৃত্বাধীন ইউ পি এৰ একে সময়তে হোৱা দুখন বৈঠকলৈ বাৰুকৈ গৰম হৈছে এতিয়া দেশৰ ৰাজনীতি। এফালে দক্ষিণত কংগ্ৰেছৰ নেতৃত্বত বিৰোধী দল একত্ৰিত হৈ বিজেপিক প্ৰতিহত কৰাৰ বাবে ৰণশালী প্ৰস্তুত কৰিছে আৰু আনফালে আজি উত্তৰত এন ডি এৰ নেতৃত্বত অনুষ্ঠিত হ'ব গুৰুত্বপূৰ্ণ বৈঠক, য'ত 38টাকৈ দলে অংশগ্ৰহণ কৰিব বুলি জানিব পৰা হৈছে। এসময়ত চৰকাৰৰ পৰা ফালৰি কাটি যোৱা কেইবাটাও দলে পুনৰ প্ৰত্যাৱৰ্তন কৰিব এন ডি এলৈ। তাৰ ভিতৰত শিৰোমণি আকালী দল আছে, তেলেগু দেশম পাৰ্টি আছে, জনতা দল ছেকুলাৰ আছে। এই দলসমূহে এন ডি এলৈ প্ৰত্যাৱৰ্তন কৰিব, যি অত্যন্ত গুৰুত্বপূৰ্ণ বিবেচিত হৈছে। नेशनल डेमोक्रेटिक अलायंस की बैठक शाम को आहूत की गई है। अभी तक 38 हमारे पार्टनर्स, एनडीए के पार्टनर्स हैं, उनकी कन्फर्मेशन आ चुकी है। तो 38 पार्टनर्स कल इस मीटिंग में पार्टिसिपेट करेंगे। पिछले 9 सालों में एनडीए का जो एक व्याप है वो बढ़ा है, स्कोप भी बढ़ा है, और कुल मिलाकर के जो डेवलपमेंट का एजेंडा है उस डेवलपमेंट के एजेंडे को परस्यू करने के लिए जो इंडियन पॉलिटी में, भारत के राजनीतिक परिदृश्य में जो लोगों की चाहत बढ़ी है और हर देश के कोने कोने में पॉलिटिकल पार्टीज डेवलपमेंट के साथ अपने आप को समावेश कर रही हैं, उसके कारण से स्कोप ऑफ द नेशनल डेमोक्रेटिक अलायंस हैज इंक्रीज। कल अजीत पवार जी और मैं एनडीए की बैठक में उपस्थित रहेंगे दिल्ली में। बस इतने ही आप लोगों को जानकारी जो चाहिए थी वो दे रहा। आज पवार साहब ने नहीं, हमें हम खुद होके आए हैं। আৰু ইফালে 24 নিৰ্বাচনক লৈ অধিক তৎপৰ হৈছে বিৰোধী শক্তি। বিজেপি চৰকাৰক উফৰাবৰ বাবে বেংগালুৰুত একত্ৰিত হৈছে বিৰোধীৰ 24টাকৈ ৰাজনৈতিক দল। 24 নিৰ্বাচনী ৰণকৌশল প্ৰস্তুতৰ বাবে বেংগালুৰুত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে 24 বিৰোধী ৰাজনৈতিক দলৰ দুদিনীয়া সন্মিলন। এই সন্মিলনত বিৰোধী দলসমূহৰ সমন্বয় আৰু আসন বুজাবুজিক লৈ আলোচনা হ'ব। ইপিনে বিৰোধী সন্মিলনত প্ৰথমবাৰলৈ উপস্থিত হৈছে আপৰ মুৰববী তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। উল্লেখযোগ্য যে বিজেপিক ৰোধ কৰিবলৈ ঐক্যবদ্ধ বিৰোধী শক্তি গঢ়ি তোলাত গুৰুত্ব আৰোপ কৰি আহিছে কংগ্ৰেছকে ধৰি কেইবাটাও বিৰোধী ৰাজনৈতিক দলে। বিশেষকৈ বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ আৰু বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে আগভাগ লৈছে বিৰোধী ঐক্যক শক্তিশালী কৰাত। ইয়াৰে অংশ হিচাপে বেংগালুৰুত অনুষ্ঠিত হৈছে এই বৈঠক। তাৎপৰ্যপূৰ্ণভাৱে ইমান দিনে বিৰোধী ঐক্যৰ পৰা দূৰত্ব বজাই ৰখা আম আদমী পাৰ্টীৰ মুৰববী অৰবিন্দ কেজৰিৱালৰ উপস্থিতিয়ে বিশেষ গতি লাভ কৰিব বিশেষ ঐক্যত।
কালিৰে পৰা আৰম্ভ হোৱা এই বৈঠকৰ আজি দ্বিতীয় দিন। আজি দ্বিতীয় দিনটোতো গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰা হ'ব। দক্ষিণৰ পৰা যেনেদৰে বিজেপিক শেহতীয়া কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ পৰা বিদায় দিয়া হ'ল, ঠিক তেনেদৰে চৌব্বিশতো দেশৰ পৰা বিজেপিক বিদায় দিয়াৰ সংকল্প লৈ এনেদৰে বিৰোধী দলসমূহ একত্ৰিত হৈছে, ঐক্যবদ্ধ মঞ্চ গঠন কৰিছে, ৰণশালী প্ৰস্তুত কৰা হৈছে, আসনৰ বুজাবুজি কেনেদৰে হ'ব সেই সন্দৰ্ভত আলোচনা কৰা হৈছে, য'ত ছোনিয়া গান্ধীয়ে অংশগ্ৰহণ কৰিছে এই বৈঠকত। আৰু আজিৰ বৈঠকত মহাৰাষ্ট্ৰৰ ষ্ট্ৰংমেন শৰদ পাৱাৰেও অংশগ্ৰহণ কৰাৰ কথা। আৰু বিৰোধী ঐক্য শক্তি এনেদৰে একগোট হোৱাত বিজেপিয়েও চৌব্বিশৰ বৈতৰণী পাৰ হ'বৰ বাবে আমি জনাইছো আজি দিল্লীত এন ডি এৰ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব। বিজেপিৰ এন ডি এৰ বেনাৰত পুনৰ দিল্লীৰ মচনত দখল কৰাৰ বাবে আজি বিজেপিৰ নেতৃত্বত এন ডি এৰ গুৰুত্বপূৰ্ণ বৈঠক। আমি ইতিমধ্যে সেই খবৰ জনাইছো আৰু তাৰ সমান্তৰালকৈ বিৰোধী ঐক্যৰ আজি দ্বিতীয় দিনৰ বৈঠক বেংগালুৰুত, য'ত আম আদমী পাৰ্টীৰ মুৰববী অৰবিন্দ কেজৰিৱালৰ অংশগ্ৰহণে এক নতুন গতি প্ৰদান কৰিব বিৰোধী ঐক্য শক্তিক। কাৰণ দিল্লীত শেহতীয়াকৈ এখন অধ্যাদেশ জাৰি কৰা হৈছে, দিল্লীৰ প্ৰশাসনিক ক্ষমতা কৰ্তন কৰাৰ বাবে বিজেপিয়ে অধ্যাদেশ জাৰি কৰিছিল আৰু তাৰ বিৰোধিতা কৰাত কংগ্ৰেছে সন্মতি প্ৰদান কৰাত অৱশেষত এই ঐক্যবদ্ধ বা এই বিৰোধী মঞ্চৰ প্ৰতি সমৰ্থন আগবঢ়াই অৰবিন্দ কেজৰিৱালেও এই বৈঠকত অংশগ্ৰহণ কৰিছে। কি বেংগালোৰ মে পাটনা কে বাদ বৈঠক হ' ৰহি হে, ভাজপা কো দো তিহাই জনতা হৰানে যা ৰহি হে, দো তিহাই ইয়াহাঁ পৰ হে। মুঝে উম্মীদ হে কি দেশ কি জনতা ইস বাৰ ভাৰতীয় জনতা পাৰ্টী কো बुरी तरह हरा करके भेजेगी। और सबसे पहले मैं धन्यवाद दूंगा कर्नाटक की जनता को, जिन्होंने फैसला लेकर के भारतीय जनता पार्टी को हराया। और इसी तरह मुझे देश के कोने कोने से जानकारी मिल रही है कि भारतीय जनता पार्टी का सफाया होगा, और सफाया का यही कारण है कि उत्तर प्रदेश में वो पुरानी आदतों में पड़ गए हैं। जो पुरानी आदत है किसी को तोड़ लेना, लालच देना, स्वार्थ क्या है, क्या स्वार्थ से कैसे लाभ लिया जा सकता है, उस दिशा में लगातार काम करना शुरू भारतीय जनता पार्टी ने कर लिया है। नरेंद्र मोदी उस फाइल द इकोनॉमी ऑफ द कंट्री नॉट अपोजिशन पार्टीज बट ऑल द बीजेपी इज सेइंग दैट ऑल दोस पार्टीज आर कमिंग टुगेदर जस्ट टू शो दैट दे कांट डिफीट व्हाट इज एनडीए यूपीए इज देयर NDA is also there. In NDA only BJP is there. Other parties are also there. All the opposition parties are coming together. আৰু বেংগালুৰুত অনুষ্ঠিত বিৰোধীৰ বৈঠকক লৈ সৰব বিজেপিৰ সাংসদ ৰবিশংকৰ প্ৰসাদ। বেংগালুৰুত বিৰোধীৰ বৈঠকত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু বংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে অংশগ্ৰহণ কৰাক লৈ তীব্ৰ কটাক্ষ বিজেপি সাংসদগৰাকীৰ। দিল্লীৰ বান পৰিস্থিতিৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীয়ে বেংগালুৰুত বিৰোধীৰ বৈঠকত চামিল হোৱাত তীব্ৰ সমালোচনা ৰবিশংকৰ প্ৰসাদৰ। অৰবিন্দ কেজৰিৱাল কেনেকুৱা ধৰণৰ মুখ্যমন্ত্ৰী বুলি কটাক্ষ বিজেপি সাংসদজনৰ। ইপিনে বংগৰ হিংসাত্মক ঘটনাত কংগ্ৰেছ আৰু CPIM মৌন থকা বুলি মন্তব্য কৰি বিজেপি সাংসদজনে ইয়াক স্বাৰ্থপৰ মিত্ৰতা বুলি কটাক্ষ কৰে। বাঢ় কা পানী ঘুসা হে, গাদ নিকল ৰহা হে, পিনে কা পানী নহীঁ হে, ইয়ে কেসা মুখ্যমন্ত্ৰী হে, ইয়ে ক্যা হো ৰহা হে, ইয়াহাঁ পৰ ক্যো হো ৰহা হে। মমতা জী নে হিংসা মে জনতা কো ইতনা পিটৱায়া উনকে শাসন প্ৰশাসন নে, মে খুদ দেখ কে আ ৰহা হুঁ, ওহাঁ গয়া থা एक डेलीगेशन लीड करके। कांग्रेस पार्टी खामोश है, सीपीएम सीपीआई खामोश है, ये कहते हैं स्वार्थी गठबंधन। दिल्ली में भी कांग्रेस पार्टी खामोश है। ऐसे लोग देश में भविष्य देंगे? बिल्कुल नहीं। मेरा खाली कहना है गिव एंड टेक और है क्या? तुम ऑर्डिनेंस दोगे तो मैं दिल्ली से निकलूंगा। दिल्ली भले डूबी रहे, ममता जी कुछ भी करें, लोकतंत्र की हत्या, हम खामोश रहेंगे। इसे गिव एंड टेक कहते हैं। বিগত কেইবাদিন ধৰি হিমাচল প্ৰদেশত অব্যাহত আছে প্ৰকৃতিৰ সংহাৰ। বান ভূমিস্খলনত এক প্ৰকাৰ তছনছ হৈ পৰিছে পাহাৰীয়া ৰাজ্যখন। মুষলধাৰ বৰষুণৰ ফলত মণ্ডি কুল্লু ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। আবদ্ধ ঘাইপথ মুকলি কৰি থকাৰ সময়তে এক্সেভেটৰৰ ওপৰত খহি পৰিল পাহাৰৰ প্ৰকাণ্ড শিল।
এই ভয়ংকর ঘটনাত এক্সিভেটরখনৰ ক্ষতি সাধন হয় যদিও সৌভাগ্যক্ৰমে ৰক্ষা পৰে চালকজনৰ লগতে আন আন কৰ্মচাৰীসকল। ইপিনে মন্দিৰ চণ্ডীগড় মানালী ঘাইপথৰ 6 মাইলৰ ওচৰত সঘনাই সংঘটিত ভূমিস্খলনৰ ফলত সাময়িকভাৱে বন্ধ কৰি দিয়া হৈছে যাতায়াত। আনহাতে ভূমিস্খলনৰ ফলত আবদ্ধ হৈ পৰা ঘাইপথ মুকলিৰ বাবে প্ৰশাসনে যুদ্ধগতিত চলাইছে অভিযান। এয়া প্রকৃতির তাণ্ডব লীলা। হিমাচল প্রদেশত শেহতীয়াক বান ভূমিস্খলনে বিভীষিকা রূপ ধারণ করেছে। শতাধিক লোকের প্রাণহানি হয়েছে বান ভূমিস্খলনত, আর সেই বিভীষিকা আঁতর হওয়াই নাই। এনেদরে উদ্ধার অভিযানত নামিছে প্রশাসন। এক্সিভেটরের সহায়ত পথ মুক্তি চেষ্টা চলাই আছিল, আর তেনে সময়তে পাহাড়ের প্রকাণ্ড শিলাখণ্ড এনেদরে হঠাৎ নামি আহি বিধ্বস্ত করে তোলে এক্সিভেটরখন। অবশ্যই সৌভাগ্যক্রমে কোনো লোক হতাহত নহল এই ঘটনাত। প্রশাসনে যুদ্ধংদেহী গতিত বর্তমান উদ্ধার অভিযান চলাই আছে, পথ মুকলির অভিযান চলাই আছে প্রশাসনে, আর তেনে সময়তে ঘটিল এই অঘটন। অন ক্যামেরা এই শিহরণকারী দৃশ্য বন্দী হল। ये 7 मील नामक जगह है मंडी में, जहां पर बहुत ही बड़ा पत्थर गिरा था और जिससे यातायात और लोगों की आवाजाही बाधित हुई थी। जिस जेसीबी को जो चालक चला रहे थे वो पूर्ण रूप से सुरक्षित हैं, उनको मैंने अभी अभी देखा है और उनकी बहुत हल्की सी स्क्रैचेस खरोंचे आई हैं, जिस पर हमने मलहम लगा दिया है, उनको हॉस्पिटल भी पहुंचा दिया है, लेकिन वो बिल्कुल भी आउट ऑफ डेंजर है। और यहां पर जो यातायात को सुचारू करने की जो व्यवस्था है वो जारी है और हम चंद ही मिनटों में ये रास्ता खोल देंगे। আর প্রকৃতির কুপদৃষ্টির পর এটিও যে মুক্ত হওয়াই নাই হিমাচল প্রদেশ। হিমাচল প্রদেশের কুল্লু জেলায় পুনের ভয়ঙ্কর ডাওয়ার বিস্ফোরণের ঘটনা। পাহাড়িয়া কাইস অঞ্চলত ডাওয়ার বিস্ফোরণত এগারী ব্যক্তির মৃত্যু হওয়ার বিপরীতে আহত হয়েছে আন 3 জনক লোক। ঘটনাস্থলী ততাতয়াকই এম্বুলেন্স তথা চিকিৎসাকর্মীর দল উপস্থিত হয়ে আহতসক ভর্তি করা হয় হাসপাতালত। ডাওয়ার বিস্ফোরণের পিছতে অঞ্চলত দেখবলে পাওয়া যায় বান বিভীষিকা। বানর কোবাল খুঁটে উঠাই নিলে ঘর দুয়ার বাহন তথা দলং। এক প্রকার পাহাড়িয়া রাজ্যখনত প্রকৃতিয়ে এনেদরে ধ্বংসলীলা চলাই আছে। বানর সমান্তরালক প্রান্তে প্রান্তে সংঘটিত ভূমিস্খলনে স্তব্ধ করে তুলিছে হিমাচল প্রদেশের সাধারণ জনজীবন। বর্তমানেও অতি ভয়াবহ হয়ে আছে রাজ্যখনের পরিস্থিতি। বর্তমানলৈ কেন্দ্রীয় সরকারে হিমাচল প্রদেশক প্রদান করেছে 350 কোটি টাকার আর্থিক সাহায্য। লগতে আগন্তুক সময়ত রাজ্য সরকারক আরও অধিক সহায়ের আশ্বাস দিছে কেন্দ্রীয় সরকারে। ডাওয়ার বিস্ফোরণের ফলত পুনের বানে ভয়ানক রূপ ধারণ করেছে, উফন্দি উঠিছে নৈ উপনৈ সমূহ। এনেদরে এফালের ধাহি মুহি নিছে ঘর দুয়ার, বাট পথ গাড়ি মটর সকল। পুনের জনজীবন বিধ্বস্ত হয়ে পড়েছে। বরষুণ মাজতে দুদিনের বাবে কমিছিল যদিও ডাওয়ার বিস্ফোরণের ফলত পুনের এক অবর্ণনীয় পরিবেশে পরিস্থিতিয়ে বিরাজ করেছে হিমাচল প্রদেশত। নগাঁওর বুঢ়াচাপরি অভয়ারণ্যত বেদখলকারীর বিরুদ্ধে চলা অভিযানের মাজতে অঘটন। উচ্ছেদ অভিযানের মাজতে বনকর্মীর গুলিত এগারী মহিলা নিহত হওয়ার লগতে আহত হল 7 জনক লোক। বনকর্মীর গুলিত নিহত মহিলাগী হয়েছে ফাতেমা খাতুন। আহতসকলের ভিতর আছে আহমদ আলী, রমজান আলী, রহিমা খাতুন, শংসের আলী। বুঢ়াচাপরি অভয়ারণ্যর পূব লাঠিমারীত সংঘটিত হয় এই চাঞ্চল্যকর ঘটনা। ইপিনে উচ্ছেদিতরে হওয়া সংঘর্ষত আহত হয়েছে 2 গৃহরক্ষী জওয়ান আর 1 বনকর্মী। আহত বনকর্মী আর গৃহরক্ষী জওয়ান কেজন হয়েছে আহাদ আলী, জ্যোতিপ্রসাদ দাস আর অরুণ শইকীয়া। আহত আটাইকজনকে ভর্তি করা হয় হাসপাতালত। আনহাতে উচ্ছেদের সময় সৃষ্টি হওয়া অপ্রীতিকর পরিস্থিতির পিছতে ঘটনাস্থলীত উপস্থিত হয় রূপহীহাটর বিধায়ক নুরুল হুদা। হাসপাতালত উপস্থিত হয়ে আহতসকল বুঝ লগতে ঘটনার উচিত তদন্ত করে অভিযুক্ত বন বিষয়ক গ্রেপ্তারের দাবি তোলে বিধায়কগুলো। লগতে জেলা উপায়ুক্তর হেমাহির বাবে এই ঘটনা সংঘটিত হওয়ার অভিযোগ বিধায়ক হুদার।
বন কর্মী লোকে আহি হঠাৎ গুলি চালনা করাত আমার ইয়ারে স্থানীয় চারিজন ব্যক্তি আহত হয়, তার এজন থিতাতে নিহত হয়। এনেকুৱা নহয় যে পোহানো লোকৰ ওপৰত হেৰি কৰিব, মারপিট কৰিব, আমাৰ মানুহ তেনেকুৱা নহয়। আমাৰ মানুহ যথেষ্ট শান্ত শ্রেষ্ঠ, হ্যাঁ, উচ্ছেদ কৰিছে। উচ্ছেদ কৰাৰ সময়ত কোনো ধৰণৰ ইয়াত উত্তেজনাৰ পৰিৱেশ সৃষ্টি হোৱা নাই। জুনপুৰী চাৰ্কল অফিচাৰ আহি পেলাই এই শিবিৰখিনি বনাই দিছিলে। এই শিবিৰখিনিতো বৰ্তমানলৈকে এই শিবিৰখিনিতো মানে থাকি আছে। সেই শিবিৰখিনিতে সিহঁতে আহি পেলাই আজি এই ঘটনাটো কৰিছে। ঘটনাটো অতি মর্মাহত, কারণ এই লোকসকলৰ যিসকলৰ ওপৰত আক্রমণ করিলে এই লোকসকল ভূমিহীন লোক, উচ্ছেদিত লোক, আর এই উচ্ছেদিত লোকসকল তাতেই উপনৈর কিনারত শিবির পাতি বহবাহ করে আসছিল। বারণি পানিয়ে বানপানি অহার লগেলগে যেতে পানি হয়ে গেল তেওঁলোক উপরে উঠি গল। উপরত উঠি যায়, উঠি গৈ গড়বাড়ি বনায় যেনে শিবির এটা বনায় যেনে থাকার ব্যবস্থা করেছিল। কিন্তু যাকালি ফরেস্ট বিভাগের রেঞ্জার গল, ফরেস্টর মানুষ গল, গিয়ে তেওঁলোক সুটপোষ করলে। তেওঁলোকে কলে যে পানি কমার লগেলগে আমি গুছি যাম। তারপর তেওঁলোকৰ সাক্ষর ললে, যে প্রতিশ্রুতি ললে, সহি কলে করলে যে পানি কমার লগেলগে তারপর গুছি আহিব। আর আজি হঠাৎ ফরিদপুরের ডিএফওর নেতৃত্বত এক দল ফরেস্টর বিষয়া কর্মী আহি হঠাৎ গুলি চালনা করে এজন মানুহক নিহত করে আর ছয়জনক গুলিবিদ্ধ করে। দুজন এতিয়া সংকটজনক অবস্থাত ইয়ারপরা নগরপরা গুহাটি মেডিকেল কলেজ গৈ আছে। এই ঘটনাটো অতি দুর্ভাগ্যজনক আর আক্রোশমূলকভাবে ডিএফও এই ঘটনাটো সংঘটিত করেছে। এটা আমার উপায়ুক্ত সকলের গাফিলতি হয়েছে। উপায়ুক্ত সকলে যদি সোনকালে মাটি আবর্জন দিলে হেতেন, তাহলে এই নয়। আর মাটিটা কোরপরা আবর্জন দিব, সেইটাও দেখা দিয়া হয়েছিল। সিবিআই দাবি তদন্ত করছো। অন্যায়ভাবে নিরীহ লোকসকলক গুলিয়াই হত্যা, নিহত, আহত করার কারণে সিবিআই তদন্ত হব লাগে। তেতিয়া জুলুকার ব্যক্তি ওলাই পড়ব কিহর কারণে কোর্ট রেঞ্জারে আপনার ফেব্রুয়ারি মাহত এভিকশন হয়ে গেছিল। এভিকশন হয়ে যাওয়ার পিছত যাকালি কেজমান মানুষ আহি বহিছে। আমি তাতে রুটিন পেট্রোলিং আমি চাব আহিলো আর তেওঁলোকক আমি বুঝালো যে তহতে ইয়াত নহব, এখন ওয়াইল্ড লাইফ স্যাংচুয়ারি হয়। এনেকে বুঝাই থাকুনতে কোবার মাইকী মানুষ এজনে মূর স্টাফক আহদক খেদি আহিলে। খেদি আহি তাক ঘাঁও মারিলে। গোটেই মাইকী মানুষখিনি একেবারে ডাউলৈ খেদি আহতে তেতিয়া আমার জীবন রক্ষা করবর কারণে আমি গুলি মারিবলগা হল। আমি গোটেই টিমটো আছিল, তেতিয়া ব্ল্যাঙ্ক ফায়ার করা হয়েছে। তারপর আমি যেটা গুছি আহিলো, কাখর যিমান এনক্রোজার আছে, এনক্রোজার বিলাকে আহি ফালে কেম্পত গোটেই পাথর সাথর মারছে। তারপর আমার খিড়কি দরজা খিড়কি লগা আছে, আমি বাহিরত তাকে ভিতর দিয়ে সুমাই ফেলে স্টাফ বিলাক সব ভাঙি দিছে, সোলার প্লেট ভাঙি দিছে, এনেকে ভাঙি দি ফরেস্টর আমার মোটামুটি দশজন স্টাফে ইনজোর হয়েছে। কেউ দৌড়াদৌড়ি করা হয়েছে, খেদি গৈছে। এয়া কৈছে আমার গোটেই টিমটো, যোনটো আমি রাতেপা পেট্রোলিং আইছিলো, গোটেই আছিল, মই আছিল, মোৰ গুড মর্নিং 18ত আমি খবর ধারা অব্যাহত রাখিম। সময় হয়েছে এটা বাণিজ্যিক বিরতির। কেবল স্ট্রং নহয়, মাইথন স্ট্রং। আপ সহ 12টা বিরোধী দলে সাক্ষাৎ করব নির্বাচন আয়োগক। সমষ্টি পুনর্নির্ধারণক লৈ নির্বাচন আয়োগক সাক্ষাতৰ পূর্বে সোমবারে অনুষ্ঠিত হয় কংগ্রেসৰ এক গুরুত্বপূর্ণ বৈঠক। সমষ্টি পুনর্নির্ধারণৰ বিরোধিতা তথা আগন্তুক লোকসভা নির্বাচন সন্দৰ্ভত আলোচনা কৰা হয় বৈঠকত। ইপিনে সমষ্টি পুনর্নির্ধারণে দলৰ ওপৰত পৰিব পৰা প্ৰভাৱ আৰু সাংগঠনিক ভেটি শক্তিশালী কৰাৰ ওপৰত বৈঠকত আলোচনা কৰা হয়। এ পি চি চিৰ সভাপতি ভূপেন বৰা, বিৰোধী নেতা দেৱব্ৰত শইকীয়া, সাংসদ গৌৰৱ গগৈ, আব্দুল খালেক, বিধায়ক ৰকিবুল হুছেইন, ৰেকিবুদ্দিন আহমেদ, ভৰত নৰহকে ধৰি দলৰ শীৰ্ষ নেতাসকল উপস্থিত থাকে বৈঠকত। উল্লেখযোগ্য যে নির্বাচনী দিন চমু চাপি অহার সঘন বৈঠক অনুষ্ঠিত হয়েছে রাজ্যের প্রধান বিরোধী দলসমূহৰ মাজত। আনহাতে সমষ্টি পুনর্নির্ধারণক লৈ সরকারের পক্ষত আসু কিয় ঠিয় হল বা আসুয়ে সরকারের পক্ষত কিয় ঠিয় হল সেই বিষয়টুক লৈও সরব হয়ে পড়ে বিরোধী দলটো। প্রদেশ কংগ্রেসের সদস্য, জিলা প্রদেশের বিষয়ববীয়া, আমি নির্বাচন আয়োগের ভ্রমণের সম্পর্ক আমার দলের ভূমিকা আমি আলোচনা করেছো। আর আমি যান দল সংগঠনে
নির্বাচন আয়োগের ওর অভিযোগ দাখিল করেছিল। এইটা আমি গম পাইছো যে কিছু লোকে অভিযোগ দিয়ার পিছত নির্বাচন আয়োগে তেখেতসকলক বক্তব্য রাখবর কারণে নিমন্ত্রণ করেছে, আর বহু সংগঠন আর ব্যক্তি বা বিধায়ক সাংসদক অভিযোগ দিয়ার পিছত নিমন্ত্রণ নাই করা। আমার বিধায়নী দলরে কেবাজনেও নিমন্ত্রণ পাইছে অভিযোগ দিয়ার পিছত অভিযোগের সম্পর্ক শুনানিত ভাগ লোবর কারণে, আর কেবাজনো বিধায়কক এতালেক যোগাযোগ করা নাই, নিমন্ত্রণ করা নাই। কিন্তু আমি এটা আহ্বান জানাইছো গোটে অসমৰ সকলো দল সংগঠন রাইজক, যে মই ভাবো যে যিসকলে ইমেইলের জড়িয়ে হোক বা অন্যান্য মাধ্যমেরে অভিযোগ দিছে, মেমোরেন্ডাম দিছে, সকলোৱে নির্বাচন আয়োগক লগ কৰিবলৈ আহিব লাগে। সকলোৱে নিজৰ নিজৰ কবলগীয়া নিজৰ নিজৰ বক্তব্যখিনি আহি পেলাই নির্বাচন সন্মুখত রাখিব লাগে। আমারও বিভিন্ন জিলা ব্লক পর্যায়ত যেবিলাক অভিযোগ দিয়া হয়েছিল তার বহুতে নিমন্ত্রণ পাইছে আর বহুতে নিমন্ত্রণ পোৱা নাই, কিন্তু আমি সকলকে আহিব লাগে বলে আমি ভাবু। আমি আমার ফল কাছাৰত পুনৰ 10 কোটি টকাৰ নিচাযুক্ত টেবলেট জব্দ। জব্দ কৰিছে 50,000 ইয়াবা টেবলেট। কাশীপুৰত চলিছিল শিলচর আরক্ষীর অভিযান, ইয়াবা টেবলেট সহ 3 সরবরাহকারীক আটক। ধৃত আজিজুর রহমান, বড়াচাও মিয়া আর আয়াজ উদ্দিন মণিপুরের সরবরাহ করেছিল ইয়াবা টেবলেট খিনি। 10 কোটি টাকার নিচাযুক্ত টেবলেট পুনের জব্দ করা হয়েছে। 50,000 ইয়াবা টেবলেট জব্দ করা হয়েছে। কাশীপুরত শিলচর আরক্ষীয়ে চলাইছিল অভিযান, ইয়াবা টেবলেট সহ 3 সরবরাহকারীক আটক করা হয়েছে। ধৃত 3 সরবরাহকারী ক্রমে আজিজুর রহমান, বড়াচাও মিয়া আর আয়াজ উদ্দিনক জেরা চলা হয়েছে। মণিপুরের সরবরাহ করা হয়েছিল 10 কোটি টাকার নিচাযুক্ত টেবলেট। দুজনক ব্যক্তিক ইন্টারসেপ্ট করো, করায়ত্ত করো, করায়ত্ত করার পিছত দুইজন ব্যক্তিরপর বৃহৎ পরিমাণের ইয়াবা টেবলেট আমি জব্দ করেছো। এই যাদব ইয়াবা টেবলেটর পরিমাণ হল 50,000, মানে 50,000। আর এই অভিযানটা চলিছিলে সদর থানার অন্তর্গত কাশীপুর অঞ্চল, আর এই কাশীপুর অঞ্চলেরপর দুজন ব্যক্তিক আমি এরেস্ট করেছো। এজন হল আজিজুর রহমান আর আনজন হল বড়াচাও মিয়া। এই দুইজন ব্যক্তি হল উজান উজানতারাপুর লক্ষীপুর কাছাৰ জিলাৰে অন্তৰ্গত। গোটেই অপাৰেচনটোত 3 জনক ব্যক্তি আমি এৰেষ্ট কৰিবলৈ সক্ষম হলোঁ, আৰু এই 3 জন ব্যক্তিৰ পৰা 50,000 ইয়াবা টেবলেট আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। ইয়াৰ সৈতে সময় হল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ। খন্তেক বাণিজ্যিক বিৰতিৰ পিছতে আমি লৈ আহিম ছুপাৰ ফাষ্ট প্ৰাইম টাইম 100।